মই অইল ইণ্ডিয়াৰ মুখ্য প্ৰৱেশদ্বাৰৰ সন্মুখত আছোঁ আৰু অইল ইণ্ডিয়াৰ আচলতে তিনিটাকৈ গুৰুত্বপূৰ্ণ বিভাগ ব্যক্তিগতকৰণৰ সিদ্ধান্তৰ পাছতে এতিয়া আন্দোলনত নামিছে বিভিন্ন দল সংগঠনে। মই পৰিৱেশ দেখুৱাইছোঁ, মোৰ সহযোগে ইয়াৰ পৰিৱেশ দেখুৱাই আছে। অইল ইণ্ডিয়াৰ মুখ্য প্ৰৱেশদ্বাৰৰ সন্মুখতে এই ধৰণে আটাচুৱে দুলীয়ান আঞ্চলিক সমিতিয়ে এই ধৰণে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু পৰিৱেশ মই দেখুৱাই আছোঁ। এই ধৰণে তেওঁলোকে পুৱাৰ পৰাই আচলতে প্ৰতিবাদত নামিছে আৰু তেওঁলোকৰ স্পষ্ট দাবী যে অইল ইণ্ডিয়াৰ যি ধৰণে তেওঁলোকে ব্যক্তিগতকৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তাক পূৰ্ণভাৱে তেওঁলোকে কোনো সমৰ্থন যোৱা নাই আৰু অইল ইণ্ডিয়াৰ আচলতে যি অগ্নি নিৰ্বাপক বিভাগ আছে, অগ্নি নিৰ্বাপক বিভাগ ব্যক্তিগত কৰাৰ সিদ্ধান্ত বাতিল কৰক, অইল ইণ্ডিয়া লিমিটেডৰ পৰিবহণ বিভাগৰ ঠিকাভিত্তিক নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰক আৰু লগতে অইল ইণ্ডিয়া চিকিৎসালয় ফাৰ্মাচীখন ব্যক্তিগত খণ্ডক গোটোৱাৰ সিদ্ধান্ত বাতিল কৰক। আচলতে এই তিনিটা মূল দাবী তেওঁলোকে আচলতে বাতিল কৰাৰ সিদ্ধান্ত তেওঁলোকে অইল ইণ্ডিয়াক বাৰম্বাৰ তেওঁলোকে দাবী জনাই আহিছে যদিও এই পৰ্যন্তলৈকে কোনো তেওঁলোকে অইল ইণ্ডিয়া লিমিটেডৰ যি ভিতৰচৰা আছে তেওঁলোকে কোনো ইতিমধ্যে তেওঁলোকে আচলতে কোনো সিদ্ধান্ত গ্ৰহণ কৰা। মোৰ সৈতে ডিব্ৰুগড় জিলাৰ নেতৃত্ব আছে, কি ক'ব? অইল ইণ্ডিয়া লিমিটেডে শাসতীয়াকৈ স্থিতি যি গ্ৰহণ কৰিছে, অইল ইণ্ডিয়া লিমিটেডৰ একমাত্ৰ চিকিৎসাখণ্ডৰ ফাৰ্মাচী ব্যক্তিগত খণ্ডক গটাই দিব বিচাৰিছে, অইল ইণ্ডিয়া লিমিটেডৰ অগ্নি নিৰ্বাপক বিভাগক ইতিমধ্যে ব্যক্তিগত খণ্ড গটাই দিব বিচাৰিছে, লজিষ্টিক বিভাগক ঠিকাভিত্তিক নিযুক্তি প্ৰক্ৰিয়া প্ৰদান কৰি স্থায়ী নিযুক্তিৰ প্ৰক্ৰিয়া বন্ধ কৰিব বিচাৰিছে। এই দাবীসমূহ আমি টাইম চাৰ্টাই অইল ইণ্ডিয়া মেনেজমেণ্টক আৱাসিক মুখ্যালয়ক দাবী জনাইছিলোঁ যে এই সিদ্ধান্তসমূহ বাতিল হ'ব লাগিব আৰু সেই দাবীৰ ভিত্তিত যোৱা 28 মাৰ্চ তাৰিখে অইল ইণ্ডিয়া লিমিটেড টাইম চাৰ্টাৰ মাজত এখন আলোচনা সংঘটিত হৈছিল। এই আলোচনাত অইল ইণ্ডিয়া মেনেজমেণ্টে কোনো ধৰণৰ সুদুত্ব দিব পৰা নাই, কোনো ধৰণৰ যুক্তি দাঙি দিব পৰা নাই, গতিকে টাইম চাৰ্টাৰ সেই আলোচনা ব্যৰ্থ হোৱাৰ কাৰণে আজি পুনৰ আমি আজি অৱসান ধৰ্মৰ কাৰ্য হাতত লৈছোঁ, ধাৰাবাহিক কাৰ্যসূচী ঘোষণা কৰিছোঁ। আজি পুনৰ অইল ইণ্ডিয়া লিমিটেড মেনেজমেণ্ট আহি আমাক 11 তাৰিখে আলোচনা নিমন্ত্ৰণ জনাইছে। প্ৰশাসনৰ আৰু মেনেজমেণ্টৰ সন্মান জনাই এটা কথা কৈছোঁ, কোনো কাৰণত 11 দিন আমি ৰবকিব নোৱাৰোঁ। 3 দিনৰ ভিতৰত অইল মেনেজমেণ্টে যদি সঞ্চালক পৰ্যায়ৰ এখন আলোচনা দিব পাৰে, সিদ্ধান্ত দিব পাৰিব লাগিব। আলোচনাৰ নামত আলোচনা, নাটকৰ আলোচনাৰ নামত নাটক, ভেকু ভাওনা এইবিলাক নহ'ব। কিন্তু আলোচনা হ'ব লাগিব, হয় দাবী মানি ল'ব পাৰিম, নহয় নোৱাৰিম, স্পষ্ট হ'ব লাগিব। অইল ইণ্ডিয়া কাম কৰিব, টাইম চাৰ্টাৰ ৰাইজক লৈ তৈনিকৰ অঞ্চলৰ জনগণক লৈ আমি কেনেধৰণে আগুৱাব লাগে আমি কিন্তু আগুৱাম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই পুনৰ এই পৰিৱেশ প্ৰতিবাদস্থলী মই পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত এটা কথা ক'বই লাগিব, আচলতে অইল ইণ্ডিয়া ভিতৰচোৱাত আচলতে যি অৰুণাচলত থকা মানাভূম আৰু অসমৰ আচলতে মাকুম আৰু মৰাণৰ যি অগ্নি নিৰ্বাপক বিভাগ আছে, এয়া তেওঁলোকে ব্যক্তিগতকৰণ বা প্ৰাইভেট কোম্পানীক গোটোৱাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ পাছতে ইতিমধ্যে জাঙুৰ খাই উঠিছে আটাচুৰ লগতে অন্য দল সংগঠন আৰু ইতিমধ্যে দুলীয়ান আঞ্চলিকৰ মোৰ প্ৰতিনিধি আছে, আপোনাৰ ওচৰলৈ আহিছোঁ। ফাৰ্মাচী অইল ইণ্ডিয়াৰ অগ্নি নিৰ্বাপক বিভাগ আৰু লগতে যি লজিষ্টিক ডিপাৰ্টমেণ্ট আছে তাৰ ভিতৰচোৱাত ব্যক্তিগতকৰণ কৰাৰ সিদ্ধান্ত অইল ইণ্ডিয়াই ইতিমধ্যে গ্ৰহণ কৰিছে, প্ৰতিবাদ কিয় সাব্যস্ত আৰু আপোনালোকৰ দাবীসমূহ কি? গোটেই বিষয়টো অইল ইণ্ডিয়া কোনোটা বিভাগ এটাও বিভাগ ব্যক্তিগত খণ্ড গোটাই দিয়া সেই যি সিদ্ধান্ত, সেই সিদ্ধান্ত বাতিল নোহোৱা পৰ্যন্ত টাই হোম ছাত্ৰ সন্ধ্যা কিন্তু ক্ষান্ত নহয়। ইয়াৰ কাৰণে আমি এলানি আন্দোলন কাৰ্য ঘোষণা কৰিছোঁ। আমি যদিও বৈঠকত বহিছিলোঁ কিন্তু এই চূড়ান্ত বৈঠকখন আমি বিফল হৈছে, সেই বৈঠকত আমি ত্যাগ কৰি ওলাই আহিছোঁ। গতিকে আমি প্ৰতিবাদী কাৰ্যসূচী এইকাৰণে লৈছোঁ যে অসম আৰু অসমীয়াৰ এই স্বাভিমান, এই যি হয়তো আমাৰ যি এটা উদ্যোগ, এই যি আমাৰ যি চেণ্টিমেণ্ট অইল ইণ্ডিয়া, এই অইল ইণ্ডিয়া লিমিটেডক মেনেজমেণ্টে, অইল ইণ্ডিয়া যি CMD, অইল ইণ্ডিয়া যি আমাৰ আৱাসিক বিষয়া, তেওঁলোকে যি লগ হৈ তেওঁলোকে যি অইল ইণ্ডিয়াক ধ্বংস কৰা যি কুটুকৌশল ৰচনা কৰিছে তাক আমি তীব্ৰ গৰিহণা দিছোঁ আৰু অতি শীঘ্ৰে তেওঁলোকৰ যি এই কুটুকৌশলৰ পৰা তেওঁলোকে বিৰত থাকিবলৈ আমি আহ্বান জনাইছোঁ। অন্য কিন্তু তেওঁলোকে কিন্তু ৰাইজৰ ৰোষত পৰিবলৈ কিন্তু তেওঁলোকে বাধ্য হ'ব, ৰাইজৰ ৰোষত পৰিবলৈ পৰিব আৰু ইয়াৰ কাৰণে যদি আমি যি কাৰ্যসূচী ঘোষণা কৰিছোঁ পৰৱৰ্তী পৰ্যায়ত কিন্তু আমি অইল ইণ্ডিয়া সৰ্বাত্মক অইল ইণ্ডিয়া আমি বন্ধ কৰিবলৈ বাধ্য হ'ম। তাৰ কাৰণে যদি পৰিৱেশ পৰিস্থিতি ভয়ানক হয়, তাৰ কাৰণে আইন শৃংখলা বিনষ্ট হয়, কোন ঠাইতে অইল ইণ্ডিয়া কৰ্তৃপক্ষ জগৰীয়া হ'ব আৰু এটাই সেইখনক কিন্তু টাইম চাৰ্টাৰ কিন্তু জগৰীয়া নহয় আৰু এই সিদ্ধান্ত বাতিল নোহোৱা পৰ্যন্ত আমি প্ৰয়োজনীয় আমি টেষ্ট দিম অইল ইণ্ডিয়া। ইয়াত আমি আমাৰ কাৰ্যালয় প্ৰতিষ্ঠা হ'বৰ কাৰণে যিহেতু আমাৰ শ্বহীদৰ টেষ্ট শুকোৱা নাই, দুলীয়াজন ঐতিহাসিক দুলীয়াজন শ্বহীদৰ দুলীয়াজন, গতিকে আমি পাহৰা নাই, গতিকে আমি সোঁৱৰাই দিছোঁ যিসকল ইয়াত অসমীয়া বৰমূৰীয়া বহি আছে গাদী, তেওঁলোকে যি হয় হজুৰ দিল্লী তেওঁলোকে চুতলবিত চলি আছে, সেইসকলক অতি শীঘ্ৰে তেওঁলোকে সুমতি দিয়ক, অন্যথা কিন্তু আমি তেওঁলোকৰ বিৰুদ্ধে কিন্তু আমি আনলোকে যে বাধ্য হ'ম।
আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই প্ৰতিবাদস্থলীৰ পৰা আচলতে অইল ইণ্ডিয়াক তেওঁলোকে এটা সিদ্ধান্ত যে অইল ইণ্ডিয়াৰ আচলতে অগ্নিনিৰ্বাপক বাহিনীৰ যি তিনিটাকৈ বিভাগ, অৰুণাচলত থকা মানাভূম, অসমত থকা মাকুম আৰু মৰাণৰ যি অগ্নিনিৰ্বাপক বিভাগ আছে তাক আচলতে ব্যক্তিগতকৰণ কৰাৰ বাবে তেওঁলোকে বাতিল কৰাৰ দাবী জনাইছে। আৰু ইতিমধ্যে যি অইল ইণ্ডিয়াৰ যি পৰিবহণ বিভাগ আছে, পৰিবহণ বিভাগৰ আচলতে এই বিভাগটো আচলতে লজিষ্টিক ডিপাৰ্টমেণ্টটো আচলতে ব্যক্তিগতকৰণ সিদ্ধান্তক আচলতে আটাচুৱে ইতিমধ্যে বাতিল কৰাৰ বাবে অইল ইণ্ডিয়াক বাৰম্বাৰ দাবী জনাই আহিছে। আৰু ইতিমধ্যে অইল ইণ্ডিয়াৰ যি মুখ্য হাস্পাতাল আছে, এই হাস্পাতালত থকা ফাৰ্মেচীখনো আচলতে ব্যক্তিগতকৰণ কৰাৰ সিদ্ধান্ত যি অইল ইণ্ডিয়াই ঘোষণা কৰিছে তাকো ইতিমধ্যে আটাচুৱে ইতিমধ্যে তেওঁলোকে বাতিল কৰাৰ বাবে অইল ইণ্ডিয়াক বাৰম্বাৰ দাবী জনাইছে। আৰু ইতিমধ্যে যদি অইল ইণ্ডিয়াই এই তিনিটা মূল দাবী যদি অইল ইণ্ডিয়াই বাতিল নকৰে তেনেহ'লে ইয়াতকৈ ভয়াৱহ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰিছে আটাচুৱে।